মই ঠিক কথন কৰিব লাগিব আপোনাক ইয়াত অকল এই চেণ্টাৰটো দিছে ফেচিলিটি দিছে যিটো আমি ইয়াত ভাৰত চৰকাৰৰ জল জীৱন মিছন এটা প্ৰকল্প আছে। এই প্ৰকল্প আজি ইয়াত তিনিবাৰ হাতীবৰ গাঁৱত এইটো স্থাপন কৰা হৈছে। ইয়াৰে আজি উপদ্ধিত কৰা হৈছে। তেওঁলোক আমাৰ আছে, আমাৰ এক চি এম চিল আছে, জীৱন বসুমতাৰী অভিজ্ঞতা আছে, আছে। আৰু ইয়াত মেইন কাৰণটো হৈছে আমি জল জীৱন, পানী জীৱন। আমি ৰাইজক শুদ্ধ বিশুদ্ধ পানী খাব দিব লাগে। যদি লেতেৰা পানী খায় কি হয়, কি বেমাৰ হয় চবেই জানে। মানুহৰ গাৰ ভিতৰত পানী গৈ কি হ'ব চবেই জানে। গতিকে আমি বিশুদ্ধ পানী দিয়াৰ কাৰণে ভাৰত চৰকাৰে যি উদ্দেশ্যলৈ পৰিকল্পনা কৰিছে এইটো এটা অংশ। আৰু এই যে স্কিম জল জীৱন মিছন, স্বচ্ছ ভাৰত, এই গোটেইবিলাক 2024ৰ ভিতৰত গোটেই আমাৰ সাৰা ভাৰতৰ প্ৰত্যেক গাঁৱতে এইটো কমপ্লিট কৰিব বুলি আমাৰ চৰকাৰে এতিয়া সিদ্ধান্ত লৈছে আৰু তেওঁ কৈছে। সেই পৰিপ্ৰেক্ষিতে আমাৰ বি টি চিটো এইখিনি এতিয়া কাম কৰিছোঁ আৰু আমাৰ ইয়াৰ গোটেইবিলাক স্কিমবিলাক জমা কৰা হৈছে আৰু সোনকালে আমি গোটেইবিলাক কমপ্লিট কৰাৰ চেষ্টা কৰিম। আৰু ইয়াত ৰাইজক আমি জনাইছোঁ, এই ৰাইজে ভাগ্য পায়, কাৰণ এই ৰাইজৰ এই অঞ্চলত বহুতেই গৰীব। নিজে খোৱা কান্দি পেলাই, নিজে টিউবৱেল কিনি পেলাই বা তাৰাফোন কিনি পেলাই একোলৈকে পানী খাব নোৱাৰে। আজি ইয়াত সুবিধা পাইছোঁ আৰু এই স্কিমৰ জৰিয়তে 189টা ফেমিলি ইয়াত উপকৃত হ'ব। গোটেইবিলাক গাঁৱত আমি 189টা ফেমিলিত নিজৰ ঘৰৰ সবৰে ঘৰত এটা এটাকৈ কেপ দিছে। তেওঁলোকে খোৱাত অবিহনে তেওঁলোকে এই যিটো পানী খাব অসুবিধা হৈছিল নিজে কেপৰ দ্বাৰাই তেওঁলোকে পানীটো তেওঁলোকে উলিয়াই পেলাই খাব পাৰিব। সেইকাৰণে ইয়াত আমি ৰাইজে জনাইছোঁ বা ধন্যবাদ দিছোঁ এইখিনি তেওঁলোকে গ্ৰহণ কৰিছে আৰু ইয়াত যি যোগদান দিছে। আৰু এটা আমি তেওঁলোকক জনাইছোঁ যে এই কমিটি বা এই যে চেণ্টাৰটো এইটো চলাবলৈ চৰকাৰে ইয়াত কোনো কৰ্মচাৰী দিব নোৱাৰে। গতিকে ইয়াতে এই অঞ্চলৰ ৰাইজে 189খন গাঁৱৰ ওচৰৰে পৰিয়ালৰ পৰাই এটা কমিটি গঠন কৰিব লাগিব, বিশেষ ইউজাৰ কমিটি। তেওঁলোকৰ কমিটি গঠন কৰি পেলাই তেওঁলোকে নিজে ইয়াত এজন ইনচাৰ্জ ৰাখিব বা অপৰেটৰ ৰাখিব, তেওঁ চোৱা চিতা কৰিব, সময় হ'লে মেচিনটো চলাব, পানী টানিব, এইটো চবৰ কাৰণ এৰি দিব। আৰু তেনেকুৱাকৈ তেওঁলোকে আমাৰ ইয়াৰ পৰা কোৱা হৈছিল যে তেওঁলোকে নিজেই প্ৰত্যেক পৰিয়ালৰ পৰা মিনিমাম 50 টকা বা তাত যদি বেছি হয় 100 টকালৈকে, মেক্সিমাম 100 টকা হ'ব পাৰে, তাৰ কমো হ'ব পাৰে, এইটো তেওঁলোকে মাহে মাহে দিব লাগিব। ইয়াৰ পৰা তেওঁলোকে মেচিন চলাব লাগে, কেতিয়া পৰা কাৰেণ্টটো সদায় ৰেগুলাৰ নহয়, তাতে অলপ ডিজেল কিনিব লাগিব আৰু কাৰেণ্টবিল আহিব, কাৰেণ্টটো দিব লাগিব। আৰু যিজনে ইয়াত চোৱা চিতা কৰিব এই মানুহখনে প্ৰত্যেক মাননি অলপ দিব লাগিব, এইটো দিয়াৰ কাৰণে তেওঁলোকক অনুৰোধ কৰিছোঁ। আৰু তেওঁলোকে চব মানচি হৈছে এইখিনি কৰি পেলাই তেওঁলোকে চলাব। গতিকে